মেৰেচৰ থানাৰ ৰঙামাটিত আজি আমি আহি এম এল এ আমাৰ ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছে ইয়াৰ থানাত এজাহাৰ দিবলগীয়া হৈছে যে বিজেপি শিৱসেনাৰ আমাৰ বিজেপিৰ লগত থকা লোকসকলে এল'পি লিডাৰ অফ অপজিশ্যন ৰাহুল গান্ধী ডাঙৰীয়াৰ বিৰুদ্ধে এনেধৰণৰ বক্তব্য দিছে যি বক্তব্য আপোনাৰ অসাংবিধানিক তেখেতসকলক ইমিডিয়েটলি এৰেষ্ট কৰিব লাগে আৰু আমি এইকাৰণেই থানাত দিছোঁ যে আমাৰ বিভিন্নজনৰ এগেইনষ্টে বিভিন্ন থানাত এজাহাৰ দিয়াৰ পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰী ডাঙৰীয়াই গুজৰাটৰ পৰাও আমাৰ মানুহে এৰেষ্ট কৰিছে আৰু দিল্লীৰ পৰাও এৰেষ্ট কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াবোৰ হয়তো একদম ন্যায়ত থকা লোক গতিকে মই আমি আশা কৰিম লিডাৰ অফ দ্য অ অপজিশ্যন এটা কনষ্টিটিউচনেল পষ্টৰ আছে ৰাহুল গান্ধী ডাঙৰীয়াক তেওঁক বিভিন্ন ধৰণেৰে কথা বতৰা কৈছে যিবিলাক কথা বতৰাবিলাক আইন সংগত নহয় তেখেতসকলৰ বিৰুদ্ধে ইমিডিয়েটলি এৰেষ্ট কৰিব লাগে আমি আশা কৰিম যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ পৰা পুলিচ পঠিয়াই আমাৰ এজাহাৰৰ ভিত্তিত যিসকল যি চাৰিজনে বিশেষকৈ ক'তো কথা কৈছে অসাংবিধানিক কথা কৈছে বেআইনী কথা কৈছে ইমিডিয়েটলি ব্যস্ত তেওঁ ব্যৱস্থা গ্ৰহণ কৰি তেওঁৰ নিৰপেক্ষতাৰ পৰিচয় দিয়ে কাৰণ এইখন অসমৰে কথা নাই বতৰণে এটা কেছ কোনো ভালকৈ নিদিয়াকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনাৰ কেৱল অসমত নাম লোৱাৰ কাৰণেই তেখেতৰ বিভিন্ন ক্ষেত্ৰত তেখেতৰ নাম জহাবৰ বাৰেই এৰেষ্ট কৰাত আপোনাৰ তেনেকুৱা নজিৰ আছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি সঁচাকৈয়ে তেওঁ আইনক মানে আইনৰ গতিত থাকে তেতিয়াহ'লে আমি দিয়া এজাহৰ ভিত্তিত যিজনে প্ৰাণ মাহৰ ভাবুকি দিছে ভা কাটি দিয়াৰ কথা কৈছে এইসকলৰ বিৰুদ্ধে অনতিপলমে কঠোৰ ব্যৱস্থা ল'বৰ কাৰণে আমি আজি আহি আমাৰ বিধায়কসকলৰ লগত লৈ জিলা কংগ্ৰেছৰ লগত লৈ বা আমাৰ কংগ্ৰেছ কৰ্মীসকলক লগত লৈ যুৱ কংগ্ৰেছ এন এছ ইউ আইৰ লগত লৈ আমি আহি এটা জেহাৰ দিছোঁ আৰু আমি ইয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছোঁ